আজি আমি আনবক্সিং কৰিম ফ্লাড লাইট। আচলতে মই 6টা লাইট দিছিলোঁ আৰু বিলখন এইখন আপোনালোকে চাই ল'ব পাৰে, প্ৰাইচটো ইয়াত লিখাই আছে। তো এতিয়া আমি বক্সটো আনবক্সিং কৰোঁ। পেকিংটো ইমান বেয়া নহয়, পেকিংটো ভালে আছে। এতিয়া ভিতৰৰ মালটো কেনেকুৱা হৈ আছে সেইটোহে মেইন কথা। আচলতে মোৰ ফ্লাড লাইটৰ বহুত দৰকাৰ আছে, কাৰণ ইউটিউবত ভিডিঅ' বনাবলৈ বা ৱৰ্কশ্বপত লগাবলৈ লাগে, কাৰণ ৱৰ্কশ্বপত অলপ পোহৰটো বেছি লাগে। এইকেইটা হৈছে ফ্লাড লাইট। প্ৰথম কথা কওঁ, এইটো একেবাৰে পাতলা আৰু একেবাৰে ফাল্টু কোৱালিটি। আপুনি দেখিছে মেটুমুনা মেটুমুনি হৈ আছে, দাগ আছে বিভিন্ন ধৰণৰ। দেখিছে আপুনি, এইবিলাক বহুত দাগ আছে আৰু বহুত মানে বেয়া কোৱালিটিৰ প্ৰডাক্ট হয়। ফালে দেখিছেনে আপুনি মেটুমুনা হৈ আছে। মই চাম, জ্বলাই চাম, যদি পোহৰ ভাল আহে তেতিয়াহ'লে মই ৰাখিম, যদি বেয়া আহে তেতিয়াহ'লে ৰিটাৰ্ণ দি দিম। একেবাৰে ফটুৱা কোৱালিটিৰ লাইট 6টা আছে যেনিবা। একদম ফালতু, ৰিটাৰ্ণে দি দিম, মই নাৰাখোঁ এইবিলাক। একদম মানে পুৰণা ইউজ কৰা প্ৰডাক্ট দিয়া নিচিনা লাগিছে। আৰু এখন ছেফটি কভাৰ এটা লগাই থয়, মই এৰুৱাই চাইছোঁ, কোৱালিটি একেবাৰে বেয়া, একদম ফালতু কোৱালিটিৰ লাইট হয়। এতিয়া আমি লাইটকেইটা টেষ্ট কৰি চাওঁ বাৰু, জ্বলে নে নজ্বলে আমি বোৰ্ডত টেষ্ট কৰি ল'ম। জ্বলা নাই দেখোন, চকুত চাট মাৰি ধৰিব পাৰে আপোনাৰ, কিন্তু ইমান এটা ভাল পোহৰ নহয়। সিহঁতে তাত লিখিছিলে 50 ৱাট বুলি। 9 ৱাটৰ এটা LED বাল্বে যিমান পোহৰ দিয়ে প্ৰায় সিমানে পোহৰ দিছে, তাতকৈ বেছি পোহৰ দিয়া নাই। আচলতে 50 ৱাট যেন লগাই নাই, 50 ৱাট হ'লে আৰু পোহৰ হ'ল হয়। আৰু এইকেইটাত টোটেল 480 টকা লৈছিলে, মই এইকেইটা ৰিটাৰ্ণ দি দিম। আৰু এইকেইটা 480 টকীয়া লাইটে নহয়, কিজানি এটাত 50 টকামানকৈ পৰিব, কিজানি 50 টকাও নিদিওঁ মই এইবিলাক কোৱালিটি লাইটত। তাৰ সলনি 25 টকীয়া DOB প্লেট আনি লগোৱাই ভাল। এইটো লাইটৰ পোহৰটো ভাল, কিন্তু কালাৰটো অলপ বেলেগ, ভাল মানে বাকীকেইটাতকৈ ভাল আৰু। এইটো পোহৰ যদি গোটেইকেইটা হ'ল হয় তেতিয়া মই ৰাখি দিলোঁ হয়, কিন্তু এইকেইটা লাইট ৰাখিবলৈ নোৱাৰি। তথাপিও গোটেইকেইটা চেক কৰি আছোঁ, পোহৰ ইমানটা ঠিক নাই। আৰু আজিৰ ভিডিঅ'টো ইমানেই। যদি আপুনি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ